নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জুলিছ কৰ্ণাৰলৈ। আৰু আজি মই বনাম বগৰী আচাৰ ভোট জলকীয়াৰে একেবাৰে মোৰ ষ্টাইলত। আহক চাওঁ। প্ৰথমতে বগৰীখিনি খুব ভালদৰে ধুই ল'লোঁ। ধুই পেলাই ৰ'দত অকণমান শুকুৱাই ল'লোঁ। তাৰ পাছত বগৰীত থকা সৰু সৰু ঠাৰিবোৰ ছিঙি এৰুৱাই দিলোঁ। তাৰপিছত বগৰীটো হাতেৰে ফালি অলপকৈ ফাট মেলি দিলোঁ। তাৰপাছত আকৌ ৰ'দত শুকাবলৈ দিলোঁ। এনেদৰে কৰিলে কি হয়, বগৰীটোৰ ভিতৰত যিটো বিজলুৱা থাকে, বিজলুৱাটো ৰ'দত শুকাই যায়। আৰু ৰ'দত এনেদৰে শুকুৱাই ল'লে বগৰীখিনি নষ্ট হৈ যোৱাৰ ভয় নাথাকে। আচাৰ বনোৱাৰ পিছত বহুত দিনলৈ ভালে থাকে। সেইবাবে এনেদৰে কৰি লোৱাটো খুবেই প্ৰয়োজন বগৰী আচাৰ। এতিয়া লওঁ আচাৰৰ বাবে শুকান মছলাখিনি ৰেডি কৰোঁ। প্ৰথমতে দিলোঁ 1 চামুচ ধনিয়া, গোটা ধনিয়া। তাৰপাছত দিলোঁ 1 চামুচ ক'লা জিৰা। এয়া 1 চামুচ জিৰা। এয়া হৈছে সৰিয়হ 1 চামুচ। তাৰপাছত দিছোঁ অকণমান জনি। এতিয়া দিছোঁ অকণমান পাঁচফোৰণ, অকণমান হিং দিছোঁ। এইখিনি প্ৰায় 2 মিনিটমান সময় লৰাই মই ভাজি ল'ম। এতিয়া ইয়াত পুনৰ দিম 2 চামুচ বগা সৰিয়হ। সৰিয়হখিনি দি লৈ আকৌ লৰাই ভাজি ল'ম। 4 মিনিটমান ভাজিলে হ'ব। বহুত বেছি ভাজি ৰঙচুৱা কৰি পেলাব নালাগে। অকণমান গৰম কৰি ল'লে হ'ল মছলাখিনি। এইখিনি হৈ গৈছে। এতিয়া মই মিক্সিৰ জাৰ এটাত ভৰাই মছলাখিনি গুড়ি কৰি ল'ম। একেবাৰে পাউডাৰ নহয়। এইখিনি গুড়ি হৈ গৈছে। ঠিক এইদৰে চাওকচোন মছলাখিনি। একেবাৰে পাউডাৰ কেতিয়াও কৰি নেপেলাব শুকান মছলাখিনি আচাৰত দিবৰ বাবে। এতিয়া কেৰাহীখনত তেল দি গৰম কৰি ল'ম তেলখিনি। আৰু তেলখিনি অলপ গৰম হোৱাৰ পাছত গেছটো অফ কৰি দিব। আৰু তেলখিনি অকণমান ঠাণ্ডা হ'বলৈ দিব। এতিয়া অলপ ঠাণ্ডা হোৱাৰ পাছত ইয়াত দিলোঁ মই কাশ্মীৰী লাল মিৰ্চ। এইটো জ্বলা হ'বলৈ নহয়, আচলতে কালাৰটো ভাল হ'বলৈ দিছোঁ। আৰু এতিয়া দিলোঁ 1 চামুচ হালধি। দুইখিনি খুব ভালদৰে মিহলাই ল'ম তেলখিনিত। আপোনালোকে বাৰু মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিলেনে? যদিহে নাই কৰা তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বচোন আৰু কাষতে থকা বেল আইকনটো টিপি ল'ব। তেতিয়াহে মই আৰু ভাল ভিডিঅ' দিলে আপোনালোকে পাই থাকিব। এতিয়া মই ইয়াত দিম নিমখ। নিমখখিনি মই তেলতে দিম আৰু দি পেলাই একেলগে মিহলি কৰি ল'ম খুব ভালদৰে। এতিয়া ৰ'দত শুকুৱাই থোৱা বগৰীখিনি তেলত দি দিম। বগৰী আচাৰত তেলটো সদায় অলপ বেছিকৈ দিব, এনেদৰে ডুব যোৱাকৈ। এতিয়া ইয়াত মই দিছোঁ শুকানে গুড়ি কৰি থোৱা মছলাখিনি। এইখিনি খুব ভালদৰে লৰাই ল'ব, মিক্স কৰি দিব আচলতে। এতিয়া মই ইয়াত দিছোঁ ভোট জলকীয়া। ভোট জলকীয়াটো মই এসপ্তাহৰ আগতে কাটি তেলত দি থৈছিলোঁ। তেতিয়া জলকীয়াটো অলপ কোমল হয় আৰু জ্বলাটো তেলৰ লগত মিহলি হৈ যায়। এনেদৰে দিলে আচাৰত আচলতে সোনকালে জলকীয়াটো মিহলি হৈ যায়। সেইবাবে মই এসপ্তাহৰ আগতে জলকীয়াখিনি কাটি তেলত দি থৈছোঁ। এতিয়া গোটেইখিনি খুব ভালদৰে মিহলি হ'বলৈ দিব আৰু কেৰাহীতে অলপ দেৰি আচাৰখিনি ঠাণ্ডা হ'বলৈ দিব। আৰু অলপ ঠাণ্ডা হোৱাৰ পাছত চিচাৰ বটল এটা খুব ভালদৰে ৰ'দত ধুই ৰ'দত শুকুৱাই ল'ব। তাৰপাছত আচাৰখিনি ভৰাই যাব। এইখিনি আচাৰ লগে খাবলৈ ভাল নহয়। এসপ্তাহমান ৰ'দত দি সেই আচাৰখিনি খাবলৈ খুব ভাল হয়। তেনেহ'লে আজিলৈ আহোঁ। পুনৰ লগ পাম আপোনালোকক
আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে।